Johnny, Johnny. Hi, Yes, friends. Papa. This is Eating Ulihan sugar. Muhammad No, Papa. Jaka Telling to a kamu. lie. Oh, no, Ini Papa. saya When banaisa. you're out. Ha, ha, ha. Oh, went up the hill. To fill up water. Get down. And broke his bone. And Jill came traveling after. হ'ব দে বেছিকে নিদিওঁ নহয় বেছি পঢ়া দে Twinkle twinkle পঢ়া আকৌ এইটো পাৰিবা দে চা অসমীয়া কেইটা আছে মোৰ বেছি নাই পাতিবা 30 তিনজন 39 চাৰি শূন্য 40 4 10 5 অংগনবাদী কেন্দ্ৰৰ ল'ৰা ছোৱালীবিলাক ইমানেই হেৰি পাকৈত হৈছে মানে নামবিলাক কৈছে তোমালোকৰ তোমাৰ ঘৰ দিয়া মোৰ ঘৰ এবাৰ তুমি কোৱা নামটো কৈ দিয়া নমস্কাৰ তোমাৰ তোমাৰ মোৰ ঘৰ দিবে কা নমস্কাৰ ঘৰ খা খাৰণীজান পাৰে লাজ কৈছে গোটেইখিনি কৰা তোমাৰতো লাজ কৰিলে নহ'ব নহয় আৰু তোমালোকৰ কোন কথা ক'লেচোন পৰিয়ালটো আমাৰ বাইদেউজনী মনে মনে বহি আছে গাই দিয়া আৰু এটা গাই দিয়া আইতা ahora que no. বাবা বাবা মজা Apa gitu aku? Good. Ya, ini aja baju dah tu.
খেলি ফুৰো লৰি ঢাপৰি এইটো নাকৰ কাগজ কিবা অংগনবাড়ী কেন্দ্ৰৰ ৰান্ধনী ঘৰ ইয়াত ভাত ওলাইছে ল'ৰা ছোৱালীবিলাক লাইন পাতিছে কি চব্জি বনালে আজি তাত থাকিব লাগে দেই ৰান্ধি থাকা তাৰপৰা ইফালে দি খাদ্য দিয়া এজন এজনকৈ শাৰী পাতি ইমান ধুনীয়াকৈ তাহাঁতি মানে নিয়মবিলাক পালন কৰে ভাল লাগে এই আমাৰ অংগনবাড়ী বাইদেউ হেৰি সহায়িকা ন নামটো ক'বচোন আপুনি শ্ৰী ভাৰতী চুতীয়া লাহিং আলিচক কেন্দ্ৰৰ মই সহায়িকা আপুনি কিমান বছৰ হ'ল 12 বছৰ 12 বছৰ হ'ল 12 বছৰত বহুত আপুনি এক্সপিৰিয়েঞ্চো পাইছে চাগে পাইছোঁ আৰু ল'ৰা ছোৱালীবিলাক কিবা অসুবিধা দিয়ে নে কেতিয়াবা অসুবিধা তেনেকৈ নাই আৰু ধৰি লওক ঘৰত যেনেকৈ অন্য মানুহবিলাকে পায় খেলে মেলি শিকোৱা এইবিলাক নাচ গান কবিতা আবৃত্তি অখিনি বা এইকেইখিনি কখা 1 2 1 2 এইখিনি আমি ইতিমধ্যে শিকাইছোঁ আৰু পাৰিছোঁ ইতিমধ্যে কবিতা আবৃত্তি কৰিব পাৰিছে আৰু খেলা ধূলাও পাৰিছে চাইছোঁ আজি বহুতখিনি আগবাঢ়িছে ল'ৰা ছোৱালীবিলাক ব্যায়ামো পাৰিছে দেখিও ভাল লাগিছে চাহ জনগোষ্ঠীৰ বেছি আছে ল'ৰা ছোৱালী তাহাঁতি মানে মাকবিলাকে যিটো কামলৈ যায় তাহাঁতি ল'ৰা ছোৱালীবিলাকে মানে ইয়াত অংগনবাড়ীত যিহেতু বহুতখিনিয়ে সুবিধা পোৱা যায় খোৱা বোৱাৰ পৰা ন খেল ধেমালি আমি যিমানখিনি পাৰিছোঁ আৰু কৈছোঁ আগুৱাবলৈ চেষ্টা কৰিছোঁ পাছলৈও আৰু কৰি থাকিম মানে লাহিং আলিচুক অংগনবাড়ী কেন্দ্ৰ ইমান ধুনীয়া প্ৰাকৃতিক সৌন্দৰ্যৰে ভৰা মানে ইয়াৰ গছ গছনি ওচৰতে টিয়ক নদীখন আছে ল'ৰা ছোৱালীবিলাকে নদী পাৰত ইমান ধুনীয়া প্ৰাকৃতিক সৌন্দৰ্যৰে ভৰা ইয়াত আমাৰ টিয়ক নদী